हेलो स्टूडेंट्स, वेलकम बैक टू आवर यूट्यूब चैनल बरडुम सार लाइव आसाम एनी। आज आम भिडिओ विज्ञान कितबर द्वितीय अध्याय अम्ल खारक और लवण आम तृतीय पार्ट लिशो। गति के इतिम्य दूटा पार्ट आम एसिड और खारकर विषय आम किसु कथा किसु ज्ञान आहरण करूँ और आम लास्ट आम जी पार्ट आम आलोचना करूँ एसिड और खारक रासायनिक धर्म ज्ञान विषय। गति के आज आम एपिसोड आलोचना कर जलिय द्रवत एसिड और खारक कि परिवर्तन है। ठीक है, आज आम पढ़ीम। হয় জলীয় দ্রবত এসিড আৰু খাৰকৰ কি পৰিৱৰ্তন হ'ব পাৰে? হয়, গতিকে প্ৰথমে আমি এসিডৰ কথা পঢ়িম। জলীয় দ্রবত যদি আমি এসিডক আমি দি দিওঁ তেতিয়া কি হ'ব? তেতিয়া আমাৰ কি হ'ব? ধৰিলোঁ আমি HCl প্লাছ আমি যদি জলীয় দ্রবত দিওঁ মানে পানীত দিওঁ তেতিয়া কি হ'ব? আমাৰ H3O+ নামৰ এটা নতুন এটা আয়ন আমি পাম। ঠিক আছে, যাক আমি কি বুলি ক'ম? গম পোৱানে? হাইড্ৰনিয়াম আয়ন। এই নতুন যিটো আমি আয়ন পালোঁ ইয়াক আমি হাইড্ৰনিয়াম আয়ন বুলি ক'ম। গতিকে এচিডে জলীয় দ্ৰৱত দিলে কি হ'ব? হাইড্ৰনিয়াম আয়নৰ উৎপন্ন কৰিব, হয়নে? এতিয়া যদি আমি খাৰকক জলীয় দ্ৰৱত দিলে কি হ'ব? খাৰকক যদি আমি জলীয় দ্ৰৱত দিওঁ তেতিয়া কি হ'ব? আমি বেছ লৈছোঁ, এটা খাৰক লৈছোঁ ছোডিয়াম হাইড্ৰক্সাইড, ইয়াক যদি আমি পানীত দিওঁ তেতিয়া কি হ'ব? এই ছোডিয়াম প্লাছ এইটো হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰিব, হয়নে? আৰু এটা যদি এক্সাম্পল লওঁ পটাছিয়াম হাইড্ৰক্সাইড, ইয়াক যদি আমি পানীত দিওঁ কি হ'ব? পটাছিয়াম প্লাছ OH মাইনাছ এই OH আয়ন মুক্ত উৎপন্ন কৰিব, হয়নে? এচিডে কি কৰিব? হাইড্ৰনিয়াম আয়ন উৎপন্ন কৰিব আৰু ই হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰিব, হয়নে? এতিয়া আমি যিটো পঢ়িলোঁ যে আমাৰ এচিডত যদি আমি পানী দিওঁ তেতিয়া হাইড্ৰনিয়াম আয়ন ই উৎপন্ন কৰিব বুলি, তো ইয়াত এটা ইম্পৰ্টেণ্ট এটা কথা আছে। ঠিক আছে, প্ৰেক্টিকেল নলেজৰ ফালৰ পৰা যিটো আমি পিছৰ হায়াৰ ক্লাছত ওপৰৰ ক্লাছত আমি যেতিয়া পঢ়িম তেতিয়া আমাক ক'ব আৰু এতিয়াও আমি জানি লোৱাটো আৱশ্যক, কাৰণ যিহেতু আমি এতিয়াও কিছুমান প্ৰেক্টিকেল কৰিবলগীয়া হ'ব পাৰে। গতিকে প্ৰথম কথাটো হ'ল আমাৰ যিটো এচিড থাকে, ঠিক আছে, আমাৰ তীব্ৰ আৰু মৃদু আছিলে, কনচেনট্ৰেটেড আৰু ডাইলুট যিটো এচিডৰ কথা কৈছিলোঁ। গতিকে আমাৰ কনচেনট্ৰেটেড এচিড যিটো থাকিব, আমাৰ তীব্ৰ এচিড যিটো থাকিব, তো তাত ধৰিলোঁ আমি এচিড এটা আছে। এই এচিডত আমি যিটো পানী মিক্স কৰিছিলোঁ এতিয়া, হয়নে? ৱাটাৰ মিক্স কৰিছিলোঁ এইটো এইচ চি এলত, হয় নাই? তো এইচ চি এল যদি আমি এই তীব্ৰ লওঁ তীব্ৰত তেতিয়া আমি আমি পানীটো এড কৰিব লাগে বুলি কৈছিলোঁ, হয় নাই? কিন্তু আচলতে এচিডত আমি পানী মিক্স নকৰোঁ, আমি কি কৰোঁ? পানীতহে আমি এচিডটো মিক্স কৰিব লাগে। মানে পানী আছে, ইয়াত পানী আছে, ঠিক আছে, এই পাত্ৰটোত পানী আছে, আমি ইয়াত লাহেকৈ ড্ৰপ বাই ড্ৰপ কি কৰিব লাগিব? আচলতে এইটো এনেকৈ নাথাকে, আমি প্ৰেক্টিকেল কৰিলে কি কৰোঁ? এটা আমাৰ টেষ্ট টিউব বোলা এটা বস্তু থাকে, ঠিক আছে, তাত আমি কি কৰিব লাগিব? তাত আমি প্ৰথমে পানীটো দি দিব লাগিব, হয়নে? পানীটো দি দিব লাগিব আৰু আমি যিটো আমাৰ কনচেনট্ৰেটেড বুলি কোৱা হয়, মানে আমাৰ তীব্ৰ, এইটো তীব্ৰ আমি এইচ চি এল যিটো ল'লোঁ হাইড্ৰক্লৰিক এচিড, ইয়াক আমি ইয়াত মিক্স কৰোঁতে কি কৰিব লাগে গম পোৱানে? ড্ৰপ বাই ড্ৰপকৈ দিব লাগিব, গম পাইছানে? ড্ৰপ বাই ড্ৰপকৈ দিব লাগিব, লাহে লাহেকৈ ইয়াত এড কৰিব, ড্ৰপ বাই ড্ৰপকৈ এড কৰিব লাগিব। আৰু লগতে এই টেষ্ট টিউবটোক কি কৰিব লাগিব জানানে? টেষ্ট টিউবটোক আমি এনেকৈ জোকাৰিব লাগিব, চেক কৰিব লাগিব। আমি পানীত এক ড্ৰপ দিলোঁ, চেক কৰিম, এক ড্ৰপ দিলোঁ, চেক কৰিম, তেতিয়া তুমি চাবাচোন ইয়াত কি হ'ব? তলফালে গৰম হৈ থাকিব, গম পোৱানে? এই গৰমটো কেলৈ হৈছে গম পোৱা? কাৰণ আমাৰ এচিড আৰু এই এচিড এই আমাৰ পানীত মিক্স হৈছে, তেতিয়া ইয়াত কি হৈছে? এটা ৰিয়েকশ্যন হৈছে, হয়নে? তো ৰিয়েকশ্যনত কি হৈছে? এটা তাপৰ উৎপন্ন হৈছে। আৰু এনেকুৱা ধৰণৰ বিক্ৰিয়াক কি বিক্ৰিয়া বুলি কোৱা হয় গম পোৱানে? ইয়াক তাপবৰ্জী বিক্ৰিয়া বুলিও কোৱা হয়, মানে আমাৰ এক্সোথাৰ্মিক ৰিয়েকশ্যন বুলি কোৱা হয়, তাপবৰ্জী, তাপবৰ্জী বা আমাৰ এক্সোথাৰ্মিক বুলি কোৱা হয়, গম পোৱানে? যে আমাৰ যদি ইয়াত তাপ উৎপন্ন হয় তেনেহ'লে তাপবৰ্জী বুলি কোৱা হয়, তাপবৰ্জী বুলি কোৱা হয়। আৰু যদি আমাৰ তাপ যদি ইয়াক দিবলগীয়া হয়, এতিয়াতো তাপ উৎপন্ন হৈছে, কিছুমান এনেকুৱা আমাৰ বিক্ৰিয়া আছে য'ত আমি তাপ তাক হিট কৰিবলগীয়া হয়, আমি এক্সট্ৰা আমি তাপ তাত দিব তাত হিট গৰম আমি কৰিবলগীয়া হয়, তো তেনেকুৱা ধৰণৰ ৰিয়েকশ্যনক তাত তাপগ্ৰাহী বুলি কোৱা হয়, তাপগ্ৰাহী, যাক ইংৰাজীত এণ্ড'থাৰ্মিক বুলি কোৱা হয়, এণ্ড'থাৰ্মিক ৰিয়েকশ্যন বুলি কোৱা হয়, গম পাইছেনে? তো এই কথাটো মনত থ'বা যে আমি এচিডত
কেতিয়াও পানী দিব নালাগে, আমি পানীত হে এসিড দিব লাগিব, হয়নে? আৰু আৰু এসিড দিওঁতে আমি কি কৰিব লাগিব, লাহে লাহেকে আমি ইয়াক জোকাৰি থাকিব লাগিব, ড্ৰপ ড্ৰপ দিওঁতে তেনেকে আমি কৰিব লাগিব, হয়নে? ইয়াতে এটা কথা কৈ দিওঁ যে আমাৰ এসিড বা খাৰকত আমি প্ৰতি আয়তনত যদি পানী মিহলাওঁ তেনেহ'লে কি হয়, প্ৰতি আয়তনত হাইড্ৰনিয়াম আয়ন, যিটো কৈছিলোঁ হাইড্ৰনিয়াম আয়ন আৰু হাইড্ৰক্সাইড আয়নৰ কি হয়, গাঢ়তা কমে, মানে কনচেনট্ৰেশ্যনটো কি হয়, কমে, ঠিক আছে? আমি যদি এচিড আৰু খাৰকত যদি পানী মিহলাওঁ তেনেহ'লে প্ৰতি আয়তনত কি হয়, প্ৰতি আয়তনত আমাৰ হাইড্ৰনিয়াম আৰু হাইড্ৰক্সাইড আয়নৰ কি হয়, গাঢ়তা কনচেনট্ৰেশ্যনটো কমি যায়। আৰু এই প্ৰক্ৰিয়াক আমি কি বুলি কওঁ, লঘুকৰণ প্ৰক্ৰিয়া বুলিও কওঁ, গম পাইছানে? তো এই প্ৰক্ৰিয়াক আমি লঘুকৰণ বা ডাইলুচন প্ৰচেছ বুলিও কওঁ, হয়নে? এতিয়া আমাৰ নেক্সট টপিকটো হৈছে এচিড বা খাৰকৰ দ্ৰৱটো কিমান তীব্ৰ, হাউ ষ্ট্ৰং এ এচিড অৰ বেষ্ট চলিউশ্যন, এচিড বা বেষ্ট চলিউশ্যনটো আমাৰ কিমান ষ্ট্ৰং হ'ব পাৰে আমি এতিয়া পঢ়িম। তো যদি আমাৰ কি হয়, হাইড্ৰজেন আয়ন বা হাইড্ৰনিয়াম আয়ন বা হাইড্ৰক্সাইড আয়নৰ, ঠিক আছে, আমাৰ এচিডত আমি কি পালোঁ, পানীৰ লগত মিহলালেতো আমি হাইড্ৰনিয়াম আয়ন বুলি পালোঁ, এইচ থ্ৰী অ' প্লাছ, বা এচিডত আমাৰ এইচ প্লাছ বুলি কৈছিলোঁ, এইচ প্লাছ বা এইটো হয়, ঠিক আছে, বা হাইড্ৰক্সাইড আয়ন, ঠিক আছে, হাইড্ৰক্সাইড আয়ন যিটো আছিলে সেইটো বেছত আছিলে। তো এইবিলাকৰ ওপৰতে নিৰ্ভৰ কৰি আমি কি কৈছিলোঁ, ইয়াৰ কি হয়, ইয়াৰ এইবিলাকৰে কিমান পৰিমাণত এইবিলাক মানে আয়ন উপস্থিত আছে এই দ্ৰব্যটোত, সেইটোৰ ওপৰত ভিত্তি কৰি আমি সেই এচিড বা খাৰকটো কিমান তীব্ৰ হয়, কিমান ষ্ট্ৰং হয়, কিমান কনচেনট্ৰেটেড হয় আমি সেইটো ক'ব পাৰিম, গম পাইছেনে? কিমান তীব্ৰ হয়, হয়নে? এতিয়া সেইটো কাৰণে আমাক কি লাগিব গম পানে, এটা আমাৰ ছিষ্টেম আছে, এটা স্কেল আছে যাক আমি পি এইচ স্কেল বুলি কওঁ, পি এইচ স্কেল বুলি কওঁ, হয়নে? এইটো বিষয়ে তোমালোকে আগতে শুনিছা পি এইচ স্কেল, হা, পি এইচ স্কেলৰ বিষয়ে শুনিছা আগতে? এই পিটোৰ যি পি এইচৰ পিটো যি আছে, ইয়াক আমাৰ জাৰ্মান শব্দৰ পৰা অনা হৈছে, সেই শব্দটো হৈছে পটেন্স, ঠিক আছে, আৰু এই শব্দটোৰ অৰ্থ হৈছে পাৱাৰ, হয়নে? কিমান পাৱাৰ আছে, মানে কিমান হাইড্ৰজেন আছে সেইটো আমি চাম, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি আমি কিমান তীব্ৰ বা কিমান তীব্ৰ হ'ব পাৰে আমাৰ এচিড বা খাৰক আমি সেইটো ক'ব পাৰিম বা আমি নিৰ্ণয় কৰিব পাৰিম এই পি এইচ স্কেলৰ সহায়ত, হয়নে? সাধাৰণতে আমাৰ যি পি এইচ স্কেল থাকে তাত আমাৰ যিটো এটা নাম্বাৰ হয়, এটা স্কেল হয়, ঠিক আছে, এনেকৈ, তো আমাৰ জিৰ'ৰ পৰা চৈধ্যলৈকে থাকে, হয়নে? জিৰ'ৰ পৰা চৈধ্যলৈকে থাকে আমাৰ পি এইচ স্কেলত, হয়। এতিয়া আমাৰ পি এইচটো আমি সাধাৰণতে জিৰ'ৰ পৰা চৈধ্যলৈকে আমাৰ ইয়াত স্কেলটো থাকে, গম পাইছানে? আৰু আমাৰ হাইড্ৰনিয়াম আয়ন, যিটো হাইড্ৰনিয়াম আয়নৰ গাঢ়তা যদি বেছি হয়, গাঢ়তা বেছি হ'লে কি হ'ব, পি এইচটো কম হ'ব, হয়নে? ল' হ'ব আৰু ইয়াক আমি এচিড বুলি ক'ব পাৰিম, আৰু এই আমাৰ দ্ৰব্যটো এচিডিক হ'ব, আৰু হাইড্ৰনিয়াম আয়নৰ গাঢ়তা যদি কম হয় তেনেহ'লে পি এইচটো বেছি হ'ব, যাক আমি কি হাই হ'ব যেতিয়া, তাক আমি বেছি বুলি ক'ব পাৰিম, হয়নে? মানে আমাৰ হাইড্ৰনিয়াম আয়ন যিটো আছে, এই হাইড্ৰনিয়াম আয়নটো যদি আমি বেছিকৈ পাওঁ সেই দ্ৰব্যত, তেনেহ'লে আমি কি ক'ম, সেই দ্ৰব্যটো আমাৰ এচিডিক হ'ব, আৰু যদি আমি হাইড্ৰনিয়াম আয়নৰ গাঢ়তা যদি আমি কম পাম তেনেহ'লে কি হ'ব, সেই দ্ৰব্যটোক আমি বেছিক বুলি ক'ম, হয়নে? বা পি এইচটো হাই বুলি ক'ম, হাই পি এইচ মানে হৈছে বেছিক চলিউশ্যন আৰু ল' পি এইচ মানে হৈছে এচিড, গম পাইছানে? ঠিক আছে, তো এতিয়া আমাৰ আমি পি এইচ স্কেল যদি চাওঁ, এতিয়া আমি যদি আমাৰ পি এইচ স্কেল চাওঁ, আমাৰ পি এইচ স্কেল যিহেতু ক'লোঁ আমি জিৰ'ৰ পৰা চৈধ্য থাকে, ঠিক আছে, চৈধ্য, তো আমাৰ যিটো এই পি এইচ সাতটো থাকিব ইয়াক আমি প্ৰথম বুলি ক'ম, ঠিক আছে, এইটো নিউট্ৰেল হয়, ঠিক আছে। তো যদি আমি এইফালে চাওঁ, এইফালে হ'লে ক্ষাৰকীয় গুণটো বৃদ্ধি হ'ব, ক্ষাৰকীয় গুণটো বৃদ্ধি হ'ব, আৰু যদি আমি এইফালে চাওঁ তেনেহ'লে এচিডৰ গুণটো বৃদ্ধি হ'ব, মানে আমি চাওঁ যদি আমাৰ পি এইচ স্কেলত আমাৰ যদি আমি পি এইচটো যদি আমি হাততকৈ কম পাওঁ এফালে পাওঁ, ঠিক আছে, এইফালে যদি পাওঁ তেনেহ'লে এইটো আমি এচিড বুলি ক'ম, হয়নে? এই দ্ৰব্যটো আমাৰ এচিডিক হয় বুলি আমি ক'ম, আৰু যদি আমি হাতৰ পৰা বেছি যদি পাওঁ তেনে এইটো আমি কি বুলি ক'ম, বেছিক বুলি ক'ম, খাৰকীয় বুলি ক'ম, হয়নে? বেছিক বুলি ক'ম, আৰু যদি আমি সাত পাওঁ, যদি আমি এই পি এইচৰ যদি মানটো আমি যদি স্কেলত সাত পাওঁ তেনেহ'লে আমি ইয়াক প্ৰথম বুলি ক'ম বা আমি নিউট্ৰেল বুলি ক'ম, হয়নে? নিউট্ৰেল বুলি ক'ম। এতিয়া আমি আমাৰ নেক্সট টপিকটো পঢ়িম যে আমাৰ দৈনন্দিন জীৱনত
পিএইচৰ গুৰুত্ব কি আছে বা ইম্পৰ্টেন্সটো কি আছে আমি ইয়াৰ বিষয়ে আমি পঢ়িম ঠিক আছে হয়নে ইম্পৰ্টেন্স অফ পিএইচ ইন এভৰিডে লাইফ আমাৰ কি কি গুৰুত্বপূৰ্ণ ভূমিকা আছে কি কি গুৰুত্ব আছে ইম্পৰ্টেন্স আছে পিএইচৰ ইয়াৰ বিষয়ে আমি এতিয়া পঢ়িম ঠিক আছে তো এক নম্বৰ যিটো আছে এতিয়া আমাৰ শৰীৰে 7.0ৰ পৰা 7.8 পৰিসৰৰ ভিতৰত কাম কৰে মানে কি কৈছে আমাৰ শৰীৰৰ যিখিনি আমাৰ তেজ আছে ঠিক আছে তেজত আমাৰ কি হয় আমাৰ শৰীৰৰ ভিতৰতে মানে কি হয় আমাৰ যদি পিএইচৰ পৰিমাণ 7 আৰু 7.8ৰ ভিতৰত থাকে তেনেহলে আমাৰ শৰীৰে সুস্থভাৱে ভালদৰে কাম কৰিব পাৰে মানে বা আমাৰ শৰীৰত বিভিন্ন ধৰণৰ কিছুমান কাম হৈ থাকে গম পাইছানে কিছুমান এক্টিভিটিবিলাক হৈ থাকে সেই এক্টিভিটিবিলাক ভালদৰে হ'বলগীয়া হয় তেনেহ'লে আমাৰ শৰীৰত 7.0ৰ পৰা 7.8 পৰিসৰৰ পিএইচটো হ'ব লাগিব ঠিক আছে ভালদৰে কাম কৰিব তেতিয়া এইটো পিএইচৰ ভিতৰত হয়নে এটা দুই নম্বৰটো আছে হয় তো বৰষুণৰ পানীৰ পিএইচৰ মান যদি 5.6ৰ পৰা তললৈ নামি আহে কম হয় তাক এচিড বৰষুণ বুলি কোৱা হয় তোমালোকে শুনিছা এচিড বৰষুণ বুলি এচিড বৰষুণ হৈছিলে বুলি তোমালোকে শুনিছা চাগে কেতিয়াবা তো এচিড বৰষুণ মানে কি হৈছে সেই বৰষুণৰ যদি পিএইচৰ মানটো 5.6ৰ পৰা কম হয় তেনেহ'লে তাক আমি এচিড বৰষুণ বুলি কওঁ তোমালোকে এতিয়া শুনিছা চাগে বাহিৰত মাত পেলাই আছে বৰষুণ হৈ আছে এতিয়া তো সেই বৰষুণৰ পানী যদি 5.6তকৈ কম হয় তেনেহ'লে আমি ইয়াক এচিড বৰষুণ বুলি ক'ব পাৰিম হয়নে আৰু এই আমাৰ 5.6 মানটো আমি কেনেকৈ নিৰ্ণয় কৰিম আমাৰ পিএইচ স্কেলৰ সহায়ত হয়নে এতিয়া আমাৰ তিনি নম্বৰ যিটো আমাৰ ইম্পৰ্টেঞ্চ আছে সেইটো হৈছে 1.2 এতিয়া আমাৰ শৰীৰৰ পাচক ৰসৰ পিএইচৰ মানটো কিমান হয় বুলি কৈছে 1.2 হয় বুলি কৈছে অথনি আমি গম পালোঁ যে আমাৰ এইফালে যদি আমাৰ বাওঁফালে আমি গৈ থাকোঁ আমাৰ পিএইচ স্কেল যিটো আছিলে হাতৰ পৰা এইফালে কম হৈ থাকে যিমান কম হৈ থাকিব ইমানেই বেছি আমাৰ তীব্ৰ আমাৰ আমি কি এচিড বুলি কম হয়নে তো গতিকে আমাৰ যিটো আমাৰ শৰীৰৰ পাচক ৰস থাকে আমাৰ সেই পাচক ৰসটোৰ আমাৰ পিএইচৰ মানটো কিমান হয় বুলি কৈছে 1.2 গতিকে এইটো বহুত বেছি তীব্ৰ এচিড হয় ঠিক আছে পাচক ৰসটো আমাৰ তীব্ৰভাৱে আমাৰ এচিড হয় বুলি আমি ক'ব পাৰিম আৰু আমাৰ এই পাকস্থলীত যিটো আমাৰ পাকস্থলীত আমি খাদ্য খালে আমাৰ কি হয় HClৰ আমাৰ হাইড্ৰক্লৰিক এচিড প্ৰস্তুত হয় হয়নে তো এই হাইড্ৰক্লৰিক এচিড মানে আমাৰ পাকস্থলীৰ ভিতৰত এনেদৰে আছে যে আমাৰ শৰীৰত তেনে সি কোনো ধৰণৰ ক্ষতি নকৰে বা আমাৰ এই ইমান তীব্ৰ আমাৰ যিটো আমাৰ এচিড আছে আমাৰ পেটৰ ভিতৰতে পাকস্থলীতে আছে হয়নে কিন্তু এই এচিড যদি আমি তীব্ৰ এচিড যদি আমি টাচ কৰোঁ তেতিয়া কি হ'ব আমাৰ হাতবিলাক জ্বলি উঠিব পাৰে হয়নে গতিকে আমাৰ এই কি হয় পাকস্থলীৰ ভিতৰত আমাৰ এনেকুৱা ছিষ্টেম আছে যে এই কনচেনট্ৰেটেড হ'লেও আৰু পিএইচটো ইমান বেছি হ'লেও আমাৰ শৰীৰত এনেকুৱা কোনো ধৰণৰ ক্ষতি নহয় তেনেকুৱা ছিষ্টেম কৰা আছে চাৰি নম্বৰটো হৈছে এতিয়া উদ্ভিদৰ সঠিক বৃদ্ধিৰ বাবে নিৰ্দিষ্ট পিএইচ পৰিসৰৰ আৱশ্যক আৰু এই ক্ষেত্ৰত আদৰ্শ পিএইচৰ পৰিসৰ হৈছে 6.5ৰ পৰা 7.0 হয়নে গতিকে এটা উদ্ভিদ এটাৰ যদি ভালদৰে সঠিকভাৱে যদি বৃদ্ধি বিকাশ যদি হ'বলগীয়া হয় উদ্ভিদৰ ভিতৰত যদি তেনেকুৱা কাম কৰিবলগীয়া হয় যেনেকৈ আমাৰ মানুহৰ শৰীৰত কিমান আছিলে 7.0ৰ পৰা 7.8লৈকে আছিলে হয়নে 7.0ৰ পৰা 7.8লৈকে আছিলে ঠিক তেনেদৰে আমাৰ উদ্ভিদৰ ক্ষেত্ৰত কি হ'ব লাগিব 6.5ৰ পৰা 7ৰ আমাৰ পিএইচ পৰিসৰ থাকিলে কি হ'ব সি সঠিক ধৰণে বৃদ্ধি আৰু বিকাশ কৰিব পাৰিব এইবিলাক যিবিলাক মই লিখি দিছোঁ তোমালোকে ভালদৰে লিখিবা এইবিলাক ইম্পৰ্টেণ্ট হয় পৰীক্ষাটো আহিব পাৰে যে দৈনন্দিন জীৱনত পিএইচৰ গুৰুত্ব কি বুলি তেতিয়া তোমালোকে লিখিব লাগিব এইবিলাক পইণ্ট হয়নে এতিয়া নেক্সট যিটো আমাৰ আছে 5নম্বৰ হয় এতিয়া মানুহৰ মুখৰ ভিতৰত যদি পিএইচটো আমাৰ 5.5তকৈ যদি কম হয় তেন্তেহ'লে কি হ'ব দন্তাক্ষয়ৰ সূচনা হয় মানে আমাৰ টুট দিকে হয় হয়নে আমাৰ মুখৰ ভিতৰত যদি আমাৰ পিএইচ যদি 5.5তকৈ কম হয় তেনেহ'লে আমাৰ কি হ'ব পাৰে দাঁতটো ক্ষয় যাব পাৰে ঠিক আছে এতিয়া ডিকে হ'ব পাৰে এইটো কাৰণে বাচিবৰ কাৰণে কি আছে আমি সদায় আমি সকলোৱে কৰোঁ ৰাতিপুৱা উঠি আমি ব্ৰাছ কৰোঁ হয়নে আমি কলগেট যিটো লওঁ সেইটো ব্ৰাছ কৰোঁ আৰু সেই ব্ৰাছটোৱে কি কৰে আমাৰ ব্ৰাছটো অলপ বেছিক ইন নেচাৰ থাকে হয়নে খাৰকৈ থাকে আৰু খাৰক আৰু বেছিটো হ'লে প্ৰসমন কৰি মেলি এৰি নিতল কৰি দিয়ে তেতিয়া আমাৰ কি হয় আমি দন্তাক্ষয়ৰ পৰা বাচি যাওঁ হয়নে দন্তাক্ষয় মানে হৈছে এইটো টুট দিকে হয়নে টুট দিকে এতিয়া নেক্সটটো আমাৰ যিটো আছে নম্বৰ লাষ্টত আৰু নম্বৰ 6 অৰ্জিনৰ চিকিৎসাৰ বাবে মানুহে অম্লনাশক হিচাপে খাৰকৰ ব্যৱহাৰ কৰে
পাকস্থলীক অত্যাধিক এচিডৰ উৎপন্ন হ'লে অৰ্জিনতা হয়। অৰ্জিনতা মানে কি হৈছে, যে আমাৰ যদি আমাৰ পাকস্থলীত আমাৰ যি আমাক ষ্টমাক বুলি কয়, ষ্টমাকত আমাৰ কি উৎপন্ন হয়, এটা এচিড উৎপন্ন হয়, তোমালোকে শুনিছা চাগে, হাইড্ৰক্লৰিক এচিড বুলি এটা থাকে। আমি যেতিয়া ভাত খাওঁ, আমি কিবা এটা বস্তু খাওঁ, তেতিয়া আমাৰ কি হয়, হজম হওঁতে পাচনৰ ক্ষেত্ৰত যেতিয়া পাচন প্ৰক্ৰিয়া যেতিয়া আৰম্ভ হয়, তেতিয়া আমাৰ কি হয়, ষ্টমাকত কি হয়, আমাৰ পাকস্থলীত হাইড্ৰক্লৰিক এচিডৰ উৎপন্ন হয়, হয়নে? আৰু এই হাইড্ৰক্লৰিক এচিডৰ যদি আমাৰ পাকস্থলীত যদি বেছিকৈ উৎপন্ন হয়, তেনেহ'লে আমাৰ কি হ'ব, অৰ্জিনতা হয়, মানে আমাৰ পেট আমাৰ কি হ'ব, পুই বজলিবলৈ আৰম্ভ কৰিব। আৰু এই অৰ্জিনতাৰ কাৰণে আমাৰ কি হ'ব, ইয়াক ভাল কৰিবৰ কাৰণে, চিকিৎসা কৰিবৰ কাৰণে কি হয়, আমি অম্লনাশক হিচাপে খাৰকৰ ব্যৱহাৰ কৰোঁ। অম্লনাশক মানে হৈছে যে এই অম্লটো কি হ'ব, এই যিটো এচিডিক বস্তুটো, এচিডক কি হ'ব, ই হেৰি কৰি অঁতৰাই পেলাব, সেই অঁতৰাই পেলাবৰ কাৰণে, নাশ কৰিবৰ কাৰণে কি হয়, আমি খাৰকৰ ব্যৱহাৰ কৰোঁ, ঠিক আছে। এইটো অম্লনাশকক আমি ইংৰাজীত এণ্টাচিড বুলিও কওঁ, ঠিক আছে, এণ্টাচিড বুলি কওঁ, এণ্টাচিড। আৰু এই হিচাপে আমি খাৰকক ব্যৱহাৰ কৰোঁ। তোমালোকে আজিকালি এইটো এডভান্স আমাৰ যিটো যুগ হয়, তাত আমাৰ কি হয়, আমাৰ ইনো বুলি এটা বস্তু আছে, আমি ইনো শুনিছা তোমালোকে, আমাৰ এচিডিটি বুলি কয়, এচিডিটি শুনিছে, ইনো খানা পাতায় বুলি কয়, এচিডিটি হ'লে আমি ইনো ব্যৱহাৰ কৰোঁ। তো এই ইনোটো আমাৰ খাৰকীয় গুণ থাকে, আৰু সি কি কৰে, ই এণ্টাচিড হিচাপে কাম কৰে, আৰু এই যিটো অতিৰিক্ত যিটো আমাৰ এচিড উৎপন্ন হৈছিলে, তাৰ লগত বিক্ৰিয়া কৰি মেলি কি হ'ব, ই প্ৰশমন কৰিব বা নিউট্ৰেল কৰিব, আৰু আমাক যিটো জ্বলি থাকে এইটো জ্বলাৰ পৰা ভাল কৰিব, ঠিক আছে। আৰু আমাৰ এই যিটো খাৰক বুলি ক'লোঁ, যে আমাৰ অম্লনাশক হিচাপে যিটো খাৰকৰ ব্যৱহাৰ, বেছিকৈ আমাৰ সাধাৰণতে আমাৰ কি মৃদু খাৰক এটা আছে, মৃদু খাৰকক ব্যৱহাৰ কৰা হয়, মৃদু খাৰক ব্যৱহাৰ কৰা হয়। আৰু এই মৃদু খাৰকটো সাধাৰণতে কি থাকে, মেগনেচিয়াম হাইড্ৰক্সাইড, এই মেগনেচিয়াম হাইড্ৰক্সাইডটো কি মৃদু খাৰক হিচাপে, আমাৰ মৃদু খাৰক হয়। আৰু ইয়াক কি আমি অম্লনাশক হিচাপে, যেতিয়া আমাৰ অৰ্জিনতা হয়, আমাক যেতিয়া পেট জ্বলে, তেতিয়া আমি আমাৰ এইটো সাধাৰণতে এইটো ইউজ কৰিব পাৰোঁ, হয়নে? আৰু আজিকালিতো ইনো ওলাইছে, তো আমাৰ ইনোটো আমি খাই দিওঁ। আৰু ইনোটো কি হয়, খাৰকীয় থাকে, খাৰকীয় নেচাৰ থাকে, হয়নে, বেছিকৈ নেচাৰ থাকে। হ'ল, তো এইবিলাক আছিলে আমাৰ দৈনন্দিন জীৱনত পিএইচৰ গুৰুত্বপূৰ্ণ কিছুমান কথা, ইম্পৰ্টেঞ্চ, এইবিলাক তোমালোকে লিখি থ'ব। আৰু এটা পইণ্ট আছিলে কিতাপত আছে তোমালোকৰ, পিএইচ নিয়ন্ত্ৰণৰ যোগেদি পিএইচ, আমাৰ যিটো পিএইচ হয়, পিএইচ নিয়ন্ত্ৰণৰ যোগেদি প্ৰাণীয়ে আত্মৰক্ষা কৰে, মানে আমাৰ পিএইচৰ যোগেদি আমাৰ প্ৰাণীবিলাকে নিজৰ ছেল্ফ ডিফেন্স কৰে বুলি কৈছে। কেনেকৈ, তোমালোকে এতিয়া আজিলৈকে পাইছেনে নাই বাৰু, আমাৰ মৌ মাখিয়ে যে আমাক কামুৰিলে আমাক জ্বলে, হয়নে? এই আমাৰ মৌৱে, হানিবিয়ে যেতিয়া আমাক কামোৰে, তেতিয়া আমাৰ কি হয়, সেইটো জ্বলে, হয়নে, পুৰে পুৰা। তো এই যিটো আমাৰ হানিবিৰ যিটো সিহঁতি আমাক কামোৰে, তো কামুৰিলে সিহঁতি কি কৰে, এটা এচিড আমাৰ গাত সিহঁতি কি কৰে, হোমিয়াই থৈ দিয়ে, ইনজেক্ট কৰি দিয়ে। সেই এচিডটোৰ নাম হৈছে মিথানইক এচিড। হয়নে? তো এই মিথানইক এচিড কি কৰে, সিহঁতি যেতিয়া কামুৰে সিহঁতি এৰি দিয়ে। তো তেনেকৈ সিহঁতি কি কৰে, কামুৰি মেলি মানুহক খেদি দিয়ে, নিজৰ, এতিয়া সিহঁতৰ নিজৰতো ঘৰ আছে, বাঁহ আছে, বচাব লাগে। তেতিয়া এই আমাৰ যিটো মিথানইক এচিড বুলি যিটো ক'লোঁ, সিহঁতি কি কৰে, ইনজেক্ট কৰে। এই আমাৰ এচিডিক বস্তু হয়, হয়নে, ই এটা এচিড হয়, সিহঁতি কামুৰিলে আমাৰ বডিত সেইটো কৰে, আৰু সিহঁতি নিজে আমাৰ ৰক্ষা কৰি থাকে। আমি সিহঁতি এচিড ইউজ কৰে, হয়নে, সিহঁতি এচিড ইউজ কৰে। আৰু এতিয়া আমাৰ কিছুমান এচিড আছে যিটো আমাৰ প্ৰাকৃতিকভাৱে আমি পাওঁ, সেইবিলাকৰ বিষয়ে আমি কিছুমান চাওঁ। তোমালোকৰ কিতাপৰ এই চাৰ্টটো লিখা আছে, মই চাৰ্টটো লিখি দিছোঁ, হয়নে। এতিয়া আমি চালোঁ যে আমাৰ প্ৰাকৃতিক উৎস কিছুমান আছে, আৰু আমাৰ এচিড সেইবিলাক আমি পাইছোঁ। এক নম্বৰত আছে আমাৰ ভিনেগাৰ। তো ভিনেগাৰৰ পৰা আমি কি এচিড পাওঁ, এচিডিক এচিড, হয়নে। তো দুই নম্বৰ আমি পালোঁ, দুই নম্বৰটো কমলা টেঙা, কমলা টেঙাৰ পৰা আমি কি এচিড পাওঁ, চাইট্ৰিক এচিড, হয়নে। তেতিয়া তিনি নম্বৰটো তেতেলী, তেতেলীৰ পৰা আমি টাৰ্টাৰিক এচিড পাওঁ, বিলাহীৰ পৰা আমি অক্সিলিক এচিড পাওঁ, দৈৰ পৰা আমি লেক্টিক এচিড পাওঁ, নেমু টেঙাৰ পৰা চাইট্ৰিক এচিড পাওঁ, পৰুৱাৰ হুং আৰু চুৰাটৰ হুঙৰ পৰা আমি কি পাওঁ, মিথানইক এচিড পাওঁ। গতিকে এই যিটো আমাৰ চাৰ্টটো আছে, এইটো ইম্পৰ্টেণ্ট হয়, তোমালোকৰ পৰীক্ষাত সুধিবই, এটা না এটা আমাৰ ইয়াৰ পৰা সুধিবই, যে আমাৰ ভিনেগাৰৰ পৰা আমি কি পাওঁ, এচিডিক এচিড, বা আমাৰ তেতেলীৰ পৰা কি এচিড পোৱা যায়, তাত আমি ক'ব লাগিব টাৰ্টাৰিক এচিড। তেনেকৈ গোটেইখিনি তোমালোকে ভালদৰে মুখস্থ কৰি ল'বা, এইবিলাক আমাৰ ইম্পৰ্টেণ্ট হয়, হয়নে। এতিয়া আমি আমাৰ নেক্সট টপিকটো পঢ়িম, নেক্সট টপিকলৈ যাওঁ, লবণৰ পিএইচ। হয়নে, আমি লবণৰ পিএইচৰ বিষয়ে পঢ়িম। আমি ইতিমধ্যে আগতে পঢ়িলোঁ যে আমি লবণ আনি কেনেকৈ পাওঁ, এচিড আৰু খাৰকৰ মাজত বিক্ৰিয়া কৰিলে আমি কি পাম, লবণ আৰু
पानी पाँ है तो इतना आम कौन तो लवण लवण तो किमान कि हम इतना पी एच तो के गम पम तो आम एसिड और लव खारक मजदूर विक्रिया करम तो आम एक नम्बर जो चाँ तो जो आम तीव्र एसिड एट जो तीव्र खारक मजदूर जो विक्रिया कराँ कि हम गम पाने प्रथम लवण प्लस पानी आम पाँ है इतना जो आम उदाहरण चाँव तीव्र एसिड एट चाँव एच सी एल एच सी एल और एट कि हम तीव्र खारक सोडियम हाइड्रक्साइड आम कि पालू एन ए सी एल प्लस वाटर ये जी आम एन ए सी एल तो पाल ये आम घर जी निमख खाँ खाँ लवण सीट है और यू कि है कि प्रथम लवण प्रथम मानने कि न्यूट्रेल आसे गति के एन एस एल पी एच तो किम हम गए सात हम गति के तीव्र एसिड और तीव्र खारक मजदूर विक्रिया हमें कि पाँ प्रथम लवण पाँ और तर पी एच कि सात है इतना दुई नम्बर तीव्र एसिड प्लस मृदु खारक लौं तीन कि पा गम पाने आम पा आम्लिक लवण है ना आम यू आम्लिक लवण पा तीव्र एसिड और मृदु खारक मजदूर आम विक्रिया कर पा आम्लिक लवण पा आम्लिक कम कि हम गम पाने जे आम्लिक मैं आम्लिक क्या कि आम पी एच स्कल जो हाथतको कम हो लगे है ना तो हाथतको कम हम इीएच तो कि हम हाथतको कम हम है ना जो आम जो तीव्र एसिड और मृदु खारक मजदूर विक्रिया कराँ तो आम पा आम्लिक लवण जो आम इतना उदाहरण लौं तीव्र एसिड और लो धरल सालफ्यूरिक एसिड एस टू एस ओ फोर प्लस मृदु खारक मेग्नेशियम हाइड्रक्साइड ललो और आम विक्रिया कर पा मेग्नेशियम सालफेट और वाटर पाम है तो यू मेग्नेशियम सालफेट तो पालू यू कि है आम्लिक लवण है और यार पी एच टू कि है सदा पी एच टू सेवेन एटको कि है कम है कारण यू कि है आम्लिक लवण है इतना आम तीन नम्बर चाँ तीन नम्बर तो एबार मृदु एसिड लम प्लस कि लम एबार तीव्र खारक लम कि हम जाना खारक लवण पाम आरु कि पाम पानी पाम उत्तर तो यह लवण और पानी लवण और पानी आसे कि लवण तो कि हम खारक हम है ना आम मृदु एसिड और तीव्र खारक मजदूर विक्रिया हमें कि पा खारक लवण और पानी पा ठीक है एट जो आम उदाहरण लो है मृदु एट एसिड लौं कार्बनिक एसिड है ना कार्बनिक एसिड ललो और एट तीव्र खारक ललो तीव्र खारक एट ललो सोडियम हाइड्रक्साइड तो आम बन एट खारक लवण आम बनाब लगे तैयार आम इतना कि बन सोडियम कार्बनेट प्लस वाटर है ना आम जी सोडियम कार्बनेट जी बनिले ये कि हम आम खारक लवण हम और ये खारक लवण पी एच तो सदा कि है हाथतको कि है बेसि है बेसि है ना बेसि है ना पी एच डी हाथतको बेसि मानने जैसे आम पी एच तो आम हाथतको बेसि पाँच आगते अलग आगते पढ़िल कि हम ये खारक द्रव्य हम गति के आम जो मृदु एसिड और तीव्र खारक मजदूर विक्रिया करूँ तीन कि पा खारक लवण पा आम उदाहरण चालू जो कार्बनिक एसिड और सोडियम हाइड्रक्साइड विक्रिया करूँ तीन कि हम आम सोडियम कार्बनेट पाँ जी आम खारक लवण है ना इतना दुए दी लगे विक्रिया समतुल्य करें तो यह आज आम लवण पी एच कौन लवण कि पी एच थको आम इतना मात्र आम गम पालू ठीक है यह मात्र आम गम पालू कौन लवण कि पी एच हम इतना नेक्स्ट टपिक तो खा लवण पा रासायनिक द्रव्य समूह केमिकल्स फ्रम कमन सल्ट आम खा लवण कि केमिकल पा पार आम लवण तो कैने पाँ आम अलग आगते पढ़िल आगते पढ़ी जो आम हम एसिड और खारक मजदूर बिक्री हमें आम कि पा लवण पा है लवण पा तो ये आम खा लवण तो कैने पा जो आम एच सी एल ललो प्लस सोडियम हाइड्रक्साइड ललो यार आम कि पालू एच सी एल सरी सोडियम क्लोराइड पालू वाटर पालू ये जी सोडियम क्लोराइड है यह आम कि है मैं कैसी अलग आगते जो खा लवण है आम जी खाँ
আমি যেটো ৰান্ধোতে আমি যেটো নিমখ দি খাওঁ সেইটোকে আমাৰ সোডিয়াম ক্লৰাইড বুলি কোৱা হয়। তো এতিয়া এই সোডিয়াম ক্লৰাইডটো কমন চল্ট যি হয় ইয়াৰ পৰা আমি কি কি ৰাসায়নিক দ্ৰব্য আমি বনাব পাৰোঁ ইয়াৰ বিষয়ে আমি এতিয়া পঢ়িম, ঠিক আছে। তো এক নম্বৰত আমি কি পাব পাৰিম, সোডিয়াম হাইড্ৰক্সাইড, ইয়াৰ পৰা আমি হাইড্ৰ অক্সাইড বনাব পাৰিম যিটো আমাৰ কি হয় এনে অ' এইচ বুলি লিখোঁ, হয়নে। তো দুই নম্বৰ আমি ব্লিচিং পাউডাৰ, ব্লিচিং পাউডাৰ, চি এ অ' চি এল টু যিটো বুলি কওঁ। তিনি নম্বৰ বেকিং চ'ডা, যাক আমি ৰাসায়নিকভাৱে ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট বুলি কওঁ, হয়নে। তেনেকৈ আৰু চাৰি নম্বৰ আছে কাপোৰ ধোৱা ছ'ডা, ইয়াক আমি কেনেকৈ লিখোঁ, ছ'ডিয়াম কাৰ্বনেটৰ লগত দহটা বাটাৰ, ঠিক আছে। আৰু এটা আছে আমাৰ যিটো তোমালোকৰ কিতাপত দিয়া আছে পাঁচ নম্বৰটো, প্লাষ্টাৰ অফ পেৰিছ বুলি দিয়া আছে, সেইটো এনেকৈ আমি লিখোঁ, হয়নে। তো এই গোটেইখিনি যিটো আছে আমাৰ পাঁচটা, ছ'ডিয়াম হাইড্ৰক্সাইড, ব্লিচিং পাউডাৰ, ঠিক আছে, তাৰপিছত আমাৰ বেকিং ছ'ডা, ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট যিটো ৰাসায়নিক নাম হয়, কাপোৰ ধোৱা ছ'ডা যিটো আমাৰ ছ'ডিয়াম কাৰ্বনেট আৰু দহটা পানী আছে, আৰু প্লাষ্টাৰ অফ পেৰিছ যিটো কেলছিয়াম ছালফেট, ইয়াত হাফ ৱাটাৰ আছে। তো এই গোটেইখিনি পাঁচটা আমি কি পাম, ৰাসায়নিক দ্ৰব্যসমূহ পাম আমাৰ কমন চল্টৰ পৰা। কমন চল্টটো কি আছিলে, ছ'ডিয়াম ক্লৰাইড আছিলে, হয়নে। এই ছ'ডিয়াম ক্লৰাইডৰ পৰা আমি এই গোটেই পাঁচটা বস্তু আমি কেনেকৈ তৈয়াৰ কৰিম, এই বস্তুটো আমি নেক্সট ভিডিঅ'ত আমি পঢ়িম, ভালদৰে পূৰা ডিটেইল আমি পঢ়িম যে আমি ছ'ডিয়াম ক্লৰাইডৰ পৰা আমি ছ'ডিয়াম হাইড্ৰক্সাইড কেনেকৈ বনাম, হা ব্লিচিং পাউডাৰ কেনেকৈ বনাম, বেকিং ছ'ডা কেনেকৈ বনাম, কাপোৰ ধোৱা ছ'ডা কেনেকৈ বনাম, ঠিক আছে, এইবিলাকৰ বিষয়ে আমি ডিটেইলকৈ পঢ়িম। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। আশা কৰোঁ তোমালোকে ঘৰত ভালদৰে পঢ়ি আছা আমাৰ এই মহামাৰীৰ সময়তো, যিকোনো হওক তোমালোকে সদায় নিজৰ পঢ়াটো কণ্টিনিউ কৰিবা, আৰু নেক্সট ভিডিঅ'ত আমি আকৌ নেক্সট টপিক আমাৰ যিটো এইখিনি বিষয়ে আমি ডিটেইলকৈ পঢ়িম বুলি একে কৈ আজি আমাৰ এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, ঠিক আছে।